এতিয়া ভাই আমাৰ এটা দুখ না আমি মোমো সমৰ লেগ পিস এক পিস খাও তে আমি গুড়া মানে না খাই ইয়ালে তিনি চাই বাবা নাহিল কিন্তু পাহৰিয়ে থাকো মই দাজত ভাই তো আছে কেনে কল আইছে মন যা কেনে কল আইছিল এ আমি কেনে কল আইছিল ও মই বিজুলকে আমা খাই দিলে কলি বাড়ি মানে কলি বাই কোন পগলা খাতে কাছে তো হ্যালো গাইজ নমস্কার মই টিউব চ্যানেল আপোনালোকক স্বাগতম জানালো গাইজ এতিয়া পাখিহঁত আহি আছে ঘৰলে সিহঁতে আহি আছে ফোন কৰিলে মাকক কি কথা কি কথা নাজানো খবককে আহোঁ বুলি কৈছে আমাক প্ৰেঙে কৈছে নে কি কৈছে নাজানো হ'ব প্ৰেঙ কৈছে যেন লাগিছে কাৰণ কিয় সিহঁতি এইকেইদিন প্ৰেং ভিডিঅ' বনাই আছেতো তো ক'ব নাই হ'লেও ভাবছে ওলাই যাব পাৰে সেয়ে মানে পাখি বহুত খং পাইছে কালি ইমান জ্বলিছে তাৰে ভনীয়েকৰ খবৰ লোৱা মানে মোমায়েকৰ ছোৱালী আৰু তাই খবৰ ল'ব যোৱাৰ কাৰণে তাই মানে খং হৈ আছে খং মানে খং নহয় আৰু মানে তালে যাওঁ মোৰ ওচৰলৈ নাহ ন তেনেকুৱা তাই তেনেকুৱা এটা ভাব হৈ আছে তো গাইছ দেৰি নকৰোঁ এতিয়া যাওঁ কিবা কিনি অকণমান লৈ আহোঁগৈ কাৰণ কিয় তাই কৈছে আহিব পাৰে নাহিবও পাৰে তাই নাহিলে আমি খাম আমি খাবই হয় যদি তাই নাহে তেতিয়াহ'লে ডাউট নাহে কাৰণ কিয় তাই কেইটা বজাতে ফোন কৰিছিলে তোমাক চাৰিটা বাজিলে তো সেইকাৰণে মই আশা কৰা নাই বাৰু যি হওক দি নাই সিহঁতি কৈছে বোলে নগাঁও টাউনত ফাঁচি আছো বাৰু যি হওক এতিয়া অকণমান আহোঁগৈ কি পাওঁ কি লৈ আহোঁগৈ তো আজি সিহঁতি নাহিলে বেলেগকে কৰিম সিহঁতি আহিলে বেলেগকে কৰিম হয়নে সিহঁতি যদি নাহে আৰু যদি আহে তেতিয়া বেলেগ হ'ব আৰু তো গাইজ এতিয়া দেৰি কৰি নাথাকো বজাৰ পাহো বজাৰলৈ আহিলোঁ বজাৰলৈ আহি বজাৰ চজাৰ কৰি ল'লোঁ কিন্তু হাঁহ বিচাৰিছিলোঁ আজি হাঁহ নেপালোঁ হয়নে আজি খাচী লোৱা হৈছে আৰু ইফালে বজাৰ আজি বহুত ধুনীয়া বস্তু এটা পালোঁ ডালবুট বুলি কয় নহয় ডালবুট ইফালে ইয়াৰ খাচী মাংস নে ক'ত থলা খাচী এয়া খাচী লৈ ল'লোঁ কাৰণ পাখিহঁত আহি পালেহি বোলে ঘৰ হয়নে আৰু পাহিয়ে আজি আহি মোক দুটা দুটা পেণ্ট চোনা লগাইছে তুমি এটা তাই দুটা ল'লে তুমি গম পোৱা তো গাইজ এতিয়া গৈ আছে পাখিহঁত ঘৰত ৰখি আছে আমি বজাৰ যাওঁতে সিহঁতি আহি পালেহি ঘৰ ঘৰ পালেহি মানে চাবিটো ক'ৰবাত থৈ গৈছিলে ফোন কৰি দিলে আৰু উলিয়াই ল'লে উলিয়াই লৈ নেজানো আৰু কি কি কৰিলে এতিয়া আহি পালোঁ বজাৰৰ পৰা আহি পালোঁ হয় নহয় এই কি পিন্ধি আছে হয় নেকি কিন্তু পাহৰিয়ে থাকো মই দাজত ভৰাই তাৰপিছত আজি কালি নে পৰহিদিনাখন দাজটো খুলোঁতেহে মই অইনা চামাক দিবই পাহৰিলো ধুনীয়া লাগিছে বাদ দে তই মালে আনিলি মোলে নানিলি চুইমিং পুলত গৈ জাপ মাৰি দিছোগে ঠাণ্ডা পানী একোবামান পেলাই ইয়াত কিনা হেৰিটো নহয় পকাতে পানী পৰা হেৰি কৰি নাই এইটো অৱস্থা বেয়া গৈছিলে গৰমত চেলেঞ্জ কৰি আৰু লৈ আহিছো লিচু ইয়াতে থৈ দিছো হা লিচু লিচু তই দোকান মেলিব লাগিব কাকো খাই খাই আমনি লাগি গ'ল আৰু আজি দিনত ৰুটি খালো সেইকাৰণে ভাত নাখালো আহি পেলাই সন্ধিয়া আমি ভাত কেইটামান কেইটা খাই দিলো এফালে আহি মানে ইহঁতক দেখাই লওঁ তাৰপিছত বজাৰ কি কি কৰিলো কি নাই এইফালে চব আহি একদম ব্যস্ত কিহত সদায় দেখোন মোবাইল অ' এইটো বেলেগ ন মই আজি গেম আজি কিন্তু এটা কথা আজি গেম খেলা নাই কাকো দেই আজি ৰাতি এইফালে লাগি আছে কিন্তু গেম এইটো কি গেম গেম কেৰম কি কেৰম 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 এইফালে পাহি বহি আছে এইফালে যা এইফালে আৰু এতিয়া লৈ যাওঁ মানে কি বস্তু কি কি লৈ আহিছিলো দেখাওঁ এতিয়া ন এইফালে হা ঐ মই ইমান নাজানো এইফালে এয়া পটল পিঁয়াজ আৰু এয়া শুকান মাছ দুটা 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 শুকান মাছ অনা হৈছে আৰু এয়া এইটো কি বুলি কয় এইটো গোমধান এইটো মানে কাকোহঁতে পুৰি খাই ভাল পায় যে সেইকাৰণে আজি মানে আহিছেতো লৈ আহিলোঁ এইফালে বজাৰ এইফালে ঢেৰ কিবাখিনি আছে এয়া এইটো কি আছে জলকীয়া হা হা আৰু মাংস আনিছিলোঁ মাংস মানে এয়া দেখিছে খাচী লৈ আহিলোঁ খাচী ফ্ৰিজত এয়া ডালবুট দেখিছে ডালবুট চানা লৈ আহিলোঁ ফ্ৰিজত চব চব ফ্ৰিজতে ভৰাই থৈ দিছে আৰু মানে আহি এতিয়া সিহঁতক মানে খাবলৈ ল'লেতো এতিয়া আমি খাই বৈ অকণমান ফ্ৰেছ হৈ লওঁ বহি লওঁ ন তাৰপিছত বহুত গৰম বজাৰ মনত পেলাই দিছে ফেনৰ ওচৰলৈ যাওঁ
হিতক দেখি মোৰ আজি দিনতে জ্বৰ দিছে হিতক ভিডিও দেখি মানে টিকা পথাৰ ডট দিয়া তুমি খাই থাকা নে মোক খুৱাই দিয়াটা এয়া নেকি এয়া মাইকী দেখিছে নিজে নিজে খাই থাকে মোক খুৱাই নিদিয়ে তুমি খালে বেছি শকত হবা হয় নেকি পাখিখন মানে চেতাল ওলাই গৈছে মমো চমো কিবা খাবলৈ ওলাই গৈছে তো মই আৰু এতিয়া ভাত বনাব পাল মানে ইফালে বনালে ভাত হয়নে মই ভাতটো বনাই দিলোঁ এতিয়া মাংস কিটিছে বনাই আছে এই মাংস আজি হান্দি মটন বনাই আছো হান্দি মটন মানে ডেক্সিত বনাই আছো আজি মানে অকণমান হিন্দু বেলেগ টাইপত খাওঁ বুলি ভাবিছিলোঁ আৰু সেইকাৰণে বনাই আছো হান্দি মটন আৰু হান্দি মটন বনাওঁতে কি কৰিছোঁ জানে তেলটোহে খালি গৰম কৰি লৈছিলোঁ গৰম তেলটো চচপেনত তেলখিনি দি লৈ গৰম কৰি লৈ মা মছলা যিমান আছে কেঁচা বস্তু পিঁয়াজ চিয়াজ চব মানে একদম গোটেইখিনি আদা ৰচুন মাংসত কেঁচা হিচাপে মিলাই লৈ এতিয়া বহাই দিছোঁ ইয়াত হয় না ফটফট ফটফটকে উতলি আছে ফটফটকে উতলি আছে বোলে এইয়া উতলি আছে চাওক মানে এইখিনি একচুৱেলি ঢাকন খুলি থাকিব নাপায় এই যেতিয়া এই পানীটো ইয়াৰ খতম হ'ব নহয় ইয়াৰ পৰা যি তেল যেতিয়া এৰিব তেতিয়াহে ইয়াৰ মালটো আহিব আৰু এই দেখিছে চব আহিব একদম চব আহিব তেতিয়া তো আৰু সিহঁতি পাহিখনত আহক চিন্তাৰ পৰা আহক লগ পাই আছো ফাইনেলি আহিলে সিহঁতি গৈছিলি ক'লে আমাক বা ক'লে ক'লে যাওঁ ন তহঁতি আমাক লৈ লৈ যাব পাই পাৰ কমচে কম বুঢ়া মানুহ এতিয়া ভাই আমাৰ এটা দুখ নাই আমি মমো চমো লেগ পিচ একপিচ খাওঁ এতিয়া বুঢ়া মানুহে নাখায় এতিয়া কি কৰিলে উপায় নাই তো গাইজ আমি বুঢ়া হ'লোঁ এতিয়া আৰু মানে কি আৰু মমো খাব নোৱাৰোঁ লেগ পিচো খাব নোৱাৰোঁ হয়নে হয় না অঁ আমাৰ একো নাই তাৰমানে আমাৰ বুঢ়া হৈ গ'লোঁ যে আমাৰ দাঁত দাঁতকেইটা সৰি পৰিলে আমাৰ পেট নাই বুঢ়া মানুহৰ পেট দাঁত একো নাই ন নাখায় বুলি কয় আমিতো অকলে যাব লাগিব এই তিয়ঁহ কাটি থৈছে তিয়ঁহ খাই ইহঁতৰ ওচৰলৈ আহিছোঁ ইহঁত দুটা গ'ল কমচে কাকো মমো চমো খালে আমালৈ কিয় নানিলে মমো চমো খালে আপোনালোকে আনিবলৈ পাখিয়ে গ'লে বাটে খালে আপোনালোকে ৰিপল আপোন পেটে বুলি কাক কয় আপোনাক মোক কয় দেখি যা কাকো মমো কোনে খালে আজিয়ে খাই দিবা দিয়া কোমোৰা মুৰ্গী খাচী চব মিলাই নে কি লগতে কণী ভাঙি তাতে দি দিব লাগিব কণী আছেই বাৰু আনি থৈ দিছো তো এতিয়া ভাত হ'ল খোৱা নাই হা তোমালোক নাহোঁতে মই ভাত ৰেডি কৰি দিলোঁ তো এতিয়া এই ইয়াতে কিবা লৈ আহিলে হাত কোন তোমাৰ পকৰাটো আজি বনোৱা নাই নহয় আজি চিকেন পকৰা নহয় আজি চাকলি বনাইছো চাকলি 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 গৰম পাইছা নেকি পুৰা গৰম কেনেকুৱা হৈছে দেখিছ সেইখন হাহাৰ সেইখন হাহাৰ অঁ সেইখন হাহ সেইখিনিও খাব এতিয়া কি টেঙা হৈছে সেইখিনিও খাব সেইটো হাৰকেইটা নোৱাৰিম তো এতিয়া হয় নেকি তো এতিয়া খালে আৰু অ' ৰান্ধনি অ' ৰান্ধনি ভাত নিদিয়া কিয় পাপৰ ভাজা তুমি ক'ব নাজানা নেকি খৰিকটীয়া যে খৰি নিদিম ভাতটো দিম কিয় ক'ব লাগে গেছ আনি নিদিয়া যে ভাতটো দিম কিয় ক'বলৈ মানে কোনো মানে ইমান কোনো হেৰি নাইতো উপায়টো নাই যেতিয়া ভাত চাত বাঢ়ি দিন সিহঁতক খাই লওক ঘূৰি ঘূৰি আহিলে হয় নে নহয় দিয়া দিয়া চলি চলি পাপৰ তেল দি দিলা ন দিয়া দিয়া মানে ভাত চাত বাঢ়ি ল'লোঁ ৰাতি 12টাই বাজি গ'ল বা আজি দেৰি হৈ গ'ল অকণমান সিহঁতি অহা দেৰি কৰিলে গ'ল গৈ মিছন চাৰিআলি ফালে ঘূৰি কৰি আহিছে একদম পূৰা বহি গৈছে একদম বিপুলে পাপৰ খাইহে ভাল পাইছে নেকি জানো আজি নাই মই মাংসটো খাই ভাল পাইছোঁ কিন্তু মাংসৰ টেঙা
কাকু মাংস টেঙা হৈছে ধুনীয়া ধুনীয়া হৈছে ইকু টেঙা হনে ইকু হনে খালি মজা আছে জলা আছে মজা আছে এনে গালো কি আছে এফালে জলা পালে বেছি মুহ আছে এ দেখাই দিছো হানি কোয়া আছে কেন ক লাগিছে মজা লাগা কৈছিল এ মা ভিজিলকে আপা খাই দিলে খাই দিলে না কেন মাংস ইমান জলা হৈছে মুকু দি দিছে ও এখন তুমি তই না তাই খাব নাই মুক দি দিছে বিপুলে খাইছ নাই জলকিয়া মই টেঙা বুলি কি কৈছো মই ৰিমিক্স তো খাব পোৱা নাই জলকিয়া ঐ বিপুল কাইলে ৰিমিক্স খোৱাব লাগিব গম পাইছা খিচিৰি খিচিৰি নাই কাৰণে চিকেন পকৰা খাব বুলি মই চিকেন পকৰা আগবেলা খাম অ ভাতে বেলা আকৌ হেই খাম খিচিৰি খিচিৰি মানে গুটতে হবা কনি সনি একে জি আছে আৰু গুটে কি হয় গলা ঢংক ঢংক ন কাকো লাগিব লাগিব নেকি এই কলিবে থৰি হ'ব নেকি নহয় নে আমাৰ বাবা যাবি নে কলিকতা না শুনে কলি বাড়ি মানে কলি ভাই কোন পোলা খাতে কাছে সগে ঘরে সামকে নি খাইলে অনুমান এটা